নমস্কাৰ বন্ধুসকল, আপোনালোকে যদি ব্লুটুথ স্পিকাৰ ল'ব বিচাৰি আছে বা ব্লুটুথ স্পিকাৰ ল'ব তেন্তে ভিডিঅ'টো সম্পূৰ্ণ চাওক, কিয়নো মই দুটা ইয়াতে ব্লুটুথ স্পিকাৰ আপোনালোকক চাজেষ্ট কৰিম। আপোনালোকৰ যদি বাজেট 1000 টকা বা 500 টকা বা 1000 টকা তেতিয়াহ'লে দুটা ব্লুটুথ স্পিকাৰ আপোনালোকক চাজেষ্ট কৰিম, এটা 500 টকাত আৰু এটা 1000 টকাত। যদি 500 টকাত ল'ব বিচাৰি আছে তেন্তে শুনক, এটা জেব্রনিক্স কোম্পানীৰ 400 এটা ব্লুটুথ স্পিকাৰ আছে। আপোনালোকক স্ক্ৰীণত মই ডিটেইলছবিলাক দেখাই আছো, আপোনালোকে স্ক্ৰীণত চাই লওক। এই জেব্রনিক্স কোম্পানীৰ এই ব্লুটুথ স্পিকাৰটো ল'লে আপোনালোকৰ বহুতো মানে ভাল হ'ব। আৰু ইয়াত বহুতো ফিচাৰ পাব আপোনালোকক, ব্লুটুথ 5 ভাৰ্চন পাব, 5.0 ভাৰ্চন। তাৰপিছত আপোনালোকে ইয়াত যদি ব্লুটুথত কানেকশ্যন কৰিব নিবিচাৰে তেন্তে আপুনি মেমৰি কাৰ্ড ইউজ কৰিও ল'ব পাৰে, কিয়নো মেমৰি কাৰ্ডৰো চিষ্টেম ইয়াত আছে। আৰু বিভিন্ন ধৰণৰ ফিচাৰ পাব আপোনালোকৰ ব্লুটুথ জেব্রনিক্স কোম্পানী। আৰু ইয়াতে এটা কথা ক'লে, আপোনালোকে জেব্রনিক্স কোম্পানীত এটা স্মাৰ্ট ৱাচৰ আনবক্সিং আৰু ৰিভিউ অহা সপ্তাহত মোৰ চেনেলত পাব। আৰু দ্বিতীয় ব্লুটুথ স্পীকাৰটো হ'ল আপোনাৰ নিভি কোম্পানী, নিভি প্লে 5 বুলি এটা ব্লুটুথ স্পীকাৰ ফ্লিপকাৰ্টত উপলব্ধ আছে। আপোনালোকক মই দুটা স্পীকাৰৰ লিংক মোৰ ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰে পৰা ভিজিট কৰিব পাৰে আৰু লাগিলে আপোনালোকে তাৰে পৰা বাই কৰি ল'ব পাৰে। এতিয়া নিভি কোম্পানী সেইটোও বহুত ইটোত বেছি ফিচাৰ আছে, ইটোৰ দামটো অলপ বেছি হৈছে, 900 টকা হৈছে। ইয়াত আপোনালোকে গানা যোনটো এপ আছে, গানা এপত 3 মান্থছৰ মেম্বাৰশ্বিপ পাব, মানে ছাবস্ক্ৰিপশ্যন পাই যাওক ইটো যে ব্লুটুথ স্পীকাৰ বাই কৰে। তাৰপিছত আপোনালোকে ইয়াত যদি 2 ঘণ্টা নিভি কোম্পানীৰ ব্লুটুথ স্পীকাৰটো চাৰ্জ দিয়ে 2 ঘণ্টা, তেতিয়াহ'লে আপোনালোকে 12 ঘণ্টাৰ বেকআপ পাব। আপোনালোকে 10 মিটাৰ পৰ্যন্ত ডিষ্টেঞ্চ পাব আৰু মোবাইলটোৰ বা ব্লুটুথ স্পীকাৰটোৰ ভিতৰত ডিষ্টেঞ্চখিনি। তাৰপিছত আকৌ বহুতো ইয়াতো ব্লুটুথ 5 ভাৰ্চন থাকিব আৰু বিভিন্ন ফিচাৰ থাকিব। আপোনালোকে ভিজিট কৰি ল'লে হওক ফ্লিপকাৰ্ট বা এমাজন, মই লিংক দুটা দিম। ভিডিঅ'টো যদি চাই ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, মোৰ এই ভিডিঅ'টো লাইক কৰিব। পাৰিলে যিসকলে ব্লুটুথ স্পীকাৰৰ ইণ্টাৰেষ্ট ৰাখে তেওঁলোকক শ্বেয়াৰ কৰি দিব। ধন্যবাদ।